এই ভৰিটো বিহাবলৈ আৰম্ভ কৰিলে। আগষ্টৰ মাহৰ পিছত হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি মই মোৰ চেণ্টাৰ গুৱাহাটীৰ পৰা আৰু এবাৰ মোৰ তাত এজন পেচেণ্ট আহিছে। ক'ৰ পৰা আহিছে, কি অসুবিধা লৈ আহিছিলে, এই গোটেইকেইটা কথা আমি এইটো ভিডিঅ'ত জানিম। চ' আশা কৰোঁ আপুনি লাইক কৰিব। চ' নমস্কাৰ ছাৰ। নমস্কাৰ ছাৰ। কি নাম আপোনাৰ? শ্ৰী ধেনুৰাম ৰাহাম। অ'কে, ক'ৰ পৰা আহিছে আপুনি? সোণাপুৰ ছাৰ। সোণাপুৰ ছাৰ। খুব ভাল। চ' ইয়াতে অহা সময়ত হয় ছাৰ, কি অসুবিধা হৈ আছিলে আপোনাৰ? মোৰ ছাৰ তাৰমানে আজি চাকৰি এনেই সৰু সুৰাকৈ কৰিছিলোঁ এই ৰিজাৰ্ভ বেংকত। আগষ্ট মাহত ৰিটায়াৰমেণ্ট হৈ গ'লোঁ। আগতে নাছিল বিষটো। তাৰপিছত আগষ্টৰ মাহৰ পিছত ছেপ্টেম্বৰৰ পৰা মোৰ এই ভৰিটো বিহাবলৈ আৰম্ভ কৰিলে। আচ্ছা, ক'ৰ পৰা ক'ৰলৈকে বিষাইছিলে? এইটো জইনটোৰ পৰা এইটো এনেকৈ মাংসটোৰ হৈ এনেকৈ হৈ এই হেৰিলৈ আঙুলিলৈকে গৈছিল নেকি? আঙুলিলৈ গৈছিলে ছাৰ। আজিকালি দিছ ইজ এ কমন প্ৰব্লেম, বহুত মানুহক তেনেকৈ হৈ আছে। ইয়াতে আহিলে, হয় ছাৰ। অহা পিছত আপুনি চিকিৎসা ল'লে? ল'লোঁ ছাৰ। কেইদিন ল'লে আপুনি? আজি 5 দিন হ'ব ছাৰ। 5 দিন হ'বহে? হ'ব। অ'কে। আগত 2 দিন গ'ল, এতিয়া 3 দিন কৰিছে, 5 দিন হ'ব। 5 দিন হ'ব ছাৰ। হ'বহে, হোৱা নাই? হ'ব, হয়, আজি হ'বহে আৰম্ভ। চ' কিছুমান ট্ৰিটমেণ্টৰ ভাগ আপোনালোকক দেখাম, কিছুমান ক্লিপছ দেখাম। আশা কৰোঁ ভাল লাগিব, বুজি পাব আপুনি। আপোনাৰ গাঁৱত যদি কিছুমান মানুহ তেনেকৈ বেমাৰ ভুগি আছে ছাৰ, তেখেতসকলে চাব পাৰিব, ৰাইট? হয় ছাৰ। ঠিক আছে, আজি আমি ট্ৰিটমেণ্টটো ষ্টাৰ্ট কৰোঁ। ঢিলা ঢিলা, বাছ বাছ, ঢিলা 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 ঢিলা, বাছ। এৰি দিওঁ। ভৰিটো উঠাও, বাছ। দুটা একেলগে উঠাও, বাছ। এতিয়া খোজকাঢ়ি চাব। বিষটো ভাল পাইছোঁ ছাৰ। বিষ ভালে আছে? হয় ছাৰ। এতিয়া ভৰিত বিষ আছে নেকি? এতিয়া বৰ্তমান নাই ছাৰ। বৰ্তমান নাই? হয়। যোৱাকালিও নাছিলে? যোৱাকালিও অলপ কমিছে, অলপ আছিলে যোৱাকালি, আজি বেছি ভাল পাইছোঁ। আজি বেছি ভাল পাইছে না? হয় ছাৰ। ঠিকে আছে।